আছামিছবিলাকৰ পিক ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ নিশ্চয় আপোনালোক সকলো ভালে আছে ভিডিঅ'ৰ থামনিলাৰ টাইটেল লিখি আপোনালোকে নিশ্চয় গম পাইছে ভিডিঅ'টো কেনেধৰণৰ হ'বলৈ গৈ আছে এতিয়া যদি আমি চাওঁ অংগনবাদীসকলৰ সমস্যা সমাধান এতিয়া সমস্যাবিলাক সমাধান হ'ল নে বা যদি হ'ল তেওঁলোকৰ মাননী বৃদ্ধিৰ ক্ষেত্ৰত কিদৰে বা এতিয়া তেওঁলোকে কি কৈছে তেওঁলোকৰ যিহেতু মাননি বৃদ্ধি এই অক্টোবৰৰ পৰাই হ'ব বুলি কৈছে অক্টোবৰৰ পৰা যিহেতু হ'ব তেওঁলোকৰ বৃদ্ধিৰ ক্ষেত্ৰত কৰ্মী হওক সহায়িকা হওক ত' তেওঁলোকৰ সেইখিনিলৈ তেওঁলোকে সন্তুষ্ট নাই ত' ভিডিঅ'টোত এই আজি সকলোখিনি জনাবলৈ গৈ আছোঁ কেনেদৰে তেওঁলোকে সেইখিনি মতামত দিছে যে এই যি তেওঁলোকৰ মানুহী বিধি শেষলৈকে চাব আৰু শেষত ভিডিঅ'টো চাই আপোনালোকে কমেণ্টৰ জৰিয়তে জনাব আৰু এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম চেনেলটোলৈ যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলেগটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় যদি ভিডিঅ'টো চাই ভাল পায় লাইক এটা কৰিবলৈ নাপাহৰিব আৰু বহুত বেছি শ্বেয়াৰ কৰি দিব তেতিয়া কথাটো হ'ল তেওঁলোকৰ সমস্যা ধৰি লওক আপোনালোকৰ আটাইতকৈ যি আপোনালোকৰ অংগনবাদী কৰ্মী সহায়িকাসকলৰ মূল দাবী বা সমস্যা তেওঁলোকৰ আছিলে মাননী বৃদ্ধি তাতে মাননী বৃদ্ধিৰ ক্ষেত্ৰতো সেইখিনি কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰি অক্টোবৰৰ পৰা সেইখিনি হ'ব বুলি ক'লে কৰ্মীসকলৰ কিমান সহায়িকাসকলৰ কিমান ত' আপোনালোকে সেইখিনি গম পালে তো সেইখিনি ক্ষেত্ৰত মাননী বৃদ্ধিৰ ক্ষেত্ৰত আপোনালোকৰ অক্টোবৰৰ পৰা হ'ব বুলি ক'লে বাৰু ঠিক আছে সেইখিনি সমস্যাটো সমাধান হ'ল বুলি ধৰি লৈছোঁ তাৰপৰা তেওঁলোকৰ কেন্দ্ৰসমূহ আন্তঃগাঁথনিৰ ক্ষেত্ৰত তেওঁলোকে বিচাৰিছিলে মডেল মডেল অংগনবাদী কেন্দ্ৰখিনি সেইখিনি তেওঁলোকে কি কৰক উন্নীতকৰণ কৰক মডেল অংগনবাদী কেন্দ্ৰৰূপে স্থাপন কৰক সেইখিনি ক্ষেত্ৰতো তেওঁলোকে বিচাৰি আছিলে তাৰপৰা তেওঁলোকৰ কি হয় কামৰ যিসমূহ বোজা আছে সেইবিলাক কম কৰা তো সেইখিনি আৰু খাদ্য সামগ্ৰীৰ ক্ষেত্ৰত যিসমূহ খাদ্য সামগ্ৰী আহে অংগনবাদী কৰ্মী সহায়িকা সেইখিনি তো ইত্যাদি ইত্যাদি তেওঁলোকৰ বিভিন্ন ধৰণৰ সমস্যা আছিলে মূল দাবীটো আছিলে তেওঁলোকৰ কি মাননী বৃদ্ধি এতিয়া তেওঁলোকৰ যিটো মাননী বৃদ্ধি তেওঁলোকক কৰিলে এতিয়া সমস্যাটো সমাধান তেওঁলোকৰ নহয় কাৰণ কেলৈ তেওঁলোকে যিখিনি কাম কৰিছে বা তেওঁলোকে যিখিনি প্ৰাপ্য তেওঁলোকৰ কামৰ বিনিময়ত তো তেওঁলোকৰ সেইখিনি সমস্যা সমাধান নহয় বুলি জনাইছে কাৰণ কেলৈ ইমান কম টকাৰে তেওঁলোকৰ সেইখিনি এই যিটো সমস্যা তেওঁলোকৰ দৈনন্দিন জীৱনৰ পৰা কামসমূহৰ পৰা ধৰি আমি যিটো তেওঁলোকে বিচাৰি আছিলে সেইখিনি কেতিয়াও তেওঁলোকে বিচৰা মতে পোৱা নাই বুলি কৈছে তো আগন্তুক সময়ত এইখিনি ক্ষেত্ৰত মাননী বৃদ্ধি যিহেতু অক্টোবৰৰ পৰা হ'ব বুলি কৈছে ত' আগন্তুক সময়ত আৰু বৃদ্ধি বা তেওঁলোকৰ যিটো বিচাৰিছে তেনেদৰে হ'লেহে তেওঁলোকৰ সেইবিলাক সমস্যা সমাধান হ'ব আৰু যদি আমি চাওঁ সঁচাকৈ যদি এই যে তেওঁলোকৰ অক্টোবৰৰ পৰা এই কোৱা মতে যদি বৃদ্ধি হয় তেনেহ'লে চাবলৈ গ'লে এটা দুখ লগা বিষয় কাৰণ কেলৈ ইমান কম টকাৰে তেওঁলোকে অৰ্থাৎ আপোনালোকে কেতিয়াও এইবিলাক সমস্যা সমাধান নহয় এতিয়া প্ৰত্যেকটো দিশতে যদি আমি চাওঁ যে প্ৰত্যেকটো ক্ষেত্ৰতে আমাক অৰ্থৰ প্ৰয়োজন চ' সেইবাবে এই যি কম টকা তেওঁলোকে সেইখিনি ধাৰ্য কৰিছে বা আপোনালোকক দিব তো কেতিয়াও সমস্যাবিলাক সমাধান নহয় আৰু এইখিনি ক্ষেত্ৰত আগন্তুক সময়ত সেইখিনি জনাম বুলি সন্থাই কৈছে যে আমি এতিয়া যিমানখিনি আমাক দিব বা এতিয়াতো আমি যিমানখিনি পাইছোঁ সেইখিনিতো একেবাৰে নগণ্য ত' আগন্তুক সময়ত যি অক্টোবৰত দিব বুলি কৈছে সেইখিনিও আমাৰ কেতিয়াও সমস্যা সমাধান নহয় ত' আগন্তুক সময়তো আমাৰ বাবে এটা ভাল খবৰ ওলাব লাগিব বা আমি এইখিনি কেতিয়াও মালিনী ল'ব নোৱাৰোঁ কাৰণ কেলৈ ইমানখিনি টকাৰে কেতিয়াও আমাৰ বিলাক সমস্যা সমাধান নহয় ত' আগন্তুক দিনত দেখা যাব কিন্তু এই যে তেওঁলোকৰ মাননি বৃদ্ধি হয় মাননি বৃদ্ধিৰ ক্ষেত্ৰত তেওঁলোকক যিমানখিনি বৃদ্ধি কৰিলে তেওঁলোকে মানি ল'ব পৰা নাই আৰু হয়ো যদি আমি চাওঁ সেইখিনি দিশত আৰু অলপমান হ'লে হোৱা হ'লে নিশ্চয় ভাল আছিলে ত' আগন্তুক দিনত দেখা যাব কেনেকুৱা ধৰণৰ কি হয় মুঠৰ ওপৰত এটা তেওঁলোকৰ বাবে সঠিক যদি মাননি বৃদ্ধি হয় এটা উচিত যদি মাননি বৃদ্ধি হয় আপোনালোকৰ বাবে সকলোৰে বাবে ভাল হ'ব তো সন্থাই কেনেদৰে কি লয় কি পৰিস্থিতি হয় আগন্তুক দিনত গম পোৱা যাব এতিয়া অক্টোবৰৰ পৰা বৃদ্ধি হ'ব বুলি কৈ থকা হৈছে কোৱা হৈছে বা অক্টোবৰৰ পৰাই বৃদ্ধি হ'ব সেইখিনি ক্ষেত্ৰত কৈছে কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰিলে অংগনবাদী কৰ্মী হওক ৰন্ধন কৰ্মী হওক আশা কৰ্মীসকলক তো ভাল খবৰসমূহ আগন্তুক দিনত যাতে আহক আপোনালোকে বিচৰা মতে যাতে হওক তো সেইখিনিয়ে সকলোৱে কামনা কৰিছে বা আপোনালোকে যিটো দাবী কৰি আছে মূল দাবীটো মাননি বৃদ্ধি আৰু অলপমান বৃদ্ধি হ'লে সকলোৰে পৰা ভাল হ'ব ত' আগন্তুক সময়ত কেনেদৰে কি সিদ্ধান্ত লয় সন্থাই নিশ্চয় আপোনালোকক ভিডিঅ'ৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম এইখিনি আছিলে যাতে সমস্যাবিলাক সকলোৰে সমাধান হ'ব লাগে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুতেই বেছি ধন্যবাদ ভিডিঅ' প্ৰথমতে কোৱাৰ দৰে চেনেলটোলৈ যদি যিসকল নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল এণ্টটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাকেৰে আজিলৈ মানে পায়